লগতে আমাৰ মঞ্চত উপস্থিত আমাৰ সন্মানীয় এমএলএ স্যারক আমাৰ তিনিদিনীয়া কাৰ্য উপস্থিত আছে আমার এগ্রিকালচার ডিপার্টমেন্টের এগ্রিকালচার ডিস্ট্রিক্ট অফিসার নাজাই স্যার আছে আমি এই সেগতে এখন খুলাম গামোচাৰে সম্বর্ধনা জানাব বিচাৰিছো আর আমার ৰঙালী মেলা বহাগী মেলা পাতিছে আৰু তাৰ লগতে কৃষি বিভাগ এনেধৰণে কিছু বিভাগে প্ৰতি বছৰে তাৰমানে বহাগ বিহু মাঘ বিহুত এনেধৰণে তেওঁলোকে বহাগী মেলা ভঙালী মেলা এনেধৰণে উৎসৱ উদযাপন কৰে পালন কৰে আৰু ইয়াৰ আচলতে যিবিলাক চেল বা আত্মসহায়ক গোট আমাৰ গ্ৰামাঞ্চলত আছে এই গ্ৰামাঞ্চলৰ আত্মসহায়ক গোটবোৰ গোটসমূহে যিবিলাক সামগ্ৰী তেওঁলোকে থলুৱা সামগ্ৰী যিবোৰ প্ৰস্তুত কৰে সেইবোৰ সেই প্ৰস্তুত কৰা সামগ্ৰীসমূহ ইয়াত তাৰমানে তেওঁলোকে মাৰ্কেটিঙৰ কাৰণে বা ব্যৱসায়ৰ কাৰণে লৈ আনে ইয়াতে আপোনালোকে নিশ্চয় অনুভৱ কৰ্তব্য কৰিছে যে ইয়াত খাদ্য সামগ্ৰীকে আদি কৰি বিভিন্ন সামগ্ৰী কাপোৰ কানিকে আদি কৰি বিভিন্ন ধৰণৰ সামগ্ৰী ইয়াতে তেওঁলোকে এই বহাগী মেলা তেওঁলোকে আনিছে আৰু ইয়াত তেওঁলোকে এইসমূহ তেওঁলোকে ইয়াৰ ৰাইজে এই ৰাইজৰ মাজত তেওঁলোকে বিক্ৰী কৰিব আৰু বিক্ৰী কৰি তেওঁলোকৰ যিখিনি প্ৰফিট বা লাভ হ'ব তেওঁলোকে তাৰ জৰিয়তে তেওঁলোকে তাৰমানে নিজৰ আত্মসহায়ক গোটটোক শক্তিশালী কৰাৰ লগে লগে আত্মসহায়ক গোটবিলাক স্বাৱলম্বী হোৱাৰ ক্ষেত্ৰত আচলতে কিছু ধৰণৰ সহায় হ'ব